কৰ্ণপাৰী অভিষপ্ত দিনটোৰ আজি 14 বছৰ অতিক্ৰম কৰিলে আৰু গণেশগুৰিত প্ৰতি বছৰে আজি বিশেষ দিনটোত এনেদৰেই যিসকলে মৃত্যুক আঁকোৱালি ল'লে তেওঁলোকৰ পৰিয়ালবৰ্গ আৰু এই অঞ্চলৰ সকলো লোক আহি ইয়াত সমবেত হৈ আৰু গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আজি 14 বছৰ অতিক্ৰম কৰিলে কেমেৰাপিছন বিন্দু দিকে দেখুৱাব। কেইটামান মুহূৰ্তৰ পিছতে ইয়াত সৰ্বধৰ্ম প্ৰাৰ্থনা হ'ব আৰু তাৰ বাবে ইতিমধ্যে আহি উপস্থিত হৈছে সকলো দেখি লৈছে আৰু পৰিয়ালৰ লোক আছে, ইয়াত পৰিয়ালৰ লোকসকল আছে দেখিবলৈ পাইছে। এনেদৰে প্ৰতি বছৰে ইয়াত আহে ভুক্তভোগী আছে যিসকলৰ শৰীৰত সৰ্বশৰীৰত এনেদৰে বিস্ফোৰণৰ পিছত যি স্প্লিণ্টাৰ সোমাইছিলে আৰু তেনেদৰে তেওঁলোকে কিন্তু জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। প্ৰতি বছৰে কথা পতা হয়। আজি 14 বছৰ সম্পূৰ্ণ হ'ল। আপোনাৰ ঘৰ নলবাৰী বলকুমাৰী কেইটা? মোৰ নাম শ্ৰী ডিম্বেশ্বৰ ডেকা। প্ৰতিবাৰে আহোঁ মই মানে কিবা এটা আশাত কিবা পাম বুলি মই এতিয়া একো কামেই কৰিব নোৱাৰোঁ। মই দোকান দিব নোৱাৰোঁ, মই হাজিৰা হাজিৰা কৰিব নোৱাৰোঁ। তাৰমানে এনেকৈ মই আজি আপোনাৰ 14 বছৰ কটালোঁ, এনেকৈ শুব নোৱাৰোঁ। আজি 14 বছৰ আপোনাৰ এনেকৈ শুই আছোঁ। মোৰ পিঠিটো মানে স্কিন টাচ ওলাই থাকে, কিয় ওলাই থাকে পিঠিটো চাব নেকি? আপুনি কাম কৰি খাবই লাগিব, কিন্তু আপুনি কেনেদৰে কি কৰি আছে এতিয়া? এতিয়া মই মানে মোৰ মাইকীয়ে পাণ তামোলৰ দোকান এটা দিছে, এনেকৈ মোক চলাই আছে। মই একো কৰিব নোৱাৰোঁ, এইখন হাতেদি একো কৰিব নোৱাৰোঁ। মাংসবিলাক বাঢ়ি বাঢ়ি গৈছে এইবিলাক দেখিনে? আপুনি সেইদিনা ক'ত আছিলে ইয়াত? আপোনাৰ এই ফুটপাথটোত আছিলোঁ, আপোনাৰ এই দুৰ্গা মন্দিৰটো তলে দিয়েছিল। ডাঙৰকৈ শব্দ হৈছে, তাৰপিছত মই মানে একো গম পোৱা নাই। মানে 1 বছৰ মই মেডিকেলতে আছোঁ। তাৰে পিছত আপোনাৰ মই যিটো চেকআপক আহি থাকিব লাগে, চৰকাৰৰ পৰা 1,50,000 টকা পাইছিলোঁ। মানে মই গাড়ী ভাড়া কৰি আনিব লাগে, 2,000-2,000 টকা যায় প্ৰত্যেকবাৰে। পইচাটো মোৰ সেনেকৈ গ'ল, মই তাৰমানে একো কৰিব নোৱাৰোঁ। তাৰপিছত মই ছাৰহঁতকে বহুকেইবাৰ আহিছোঁ এনেকৈ। আহি মানে কিবা এটা মোক সুবিধা দিম বুলি কয়, কিন্তু এতিয়ালৈকে একো দিয়া নাই। 1,50,000টো কেতিয়া পাইছিলে? প্ৰথমে পাইছোঁ। মই গৈছে নি মই চেকআপবিলাক কৰিলোঁ, তাৰপিছত মানে এই মাংসবিলাক বাঢ়ি বাঢ়ি গৈছে। ইয়াৰ মাংসবিলাক বাঢ়িছে, পিঠিৰ বাঢ়িছে। আপোনাৰ মানে এনেকৈ মই বেছি সময় থাকিব নোৱাৰোঁ, তাৰমানে আৰু পাছত তেনেকৈ আহিব নোৱাৰোঁ। তাৰপিছত মই 2 বছৰমান মাজতে আহাই নাছিলোঁ, মানে এনেই আহি মানে এনেই গুচি যাব লাগে। সেইকাৰণে আজি মই বহুত আশা কৰি নলবাৰীৰ পৰা আহিছোঁ, কৰোঁ আজি কিবা বিজেপি চৰকাৰে কিবা নতুনকৈ কিবা দিয়ে নেকি, সেই আশাত আহিছোঁ আজি। এয়া ভুক্তভোগীসকলৰ মনৰ কথা। প্ৰতি বছৰে এইসকলে এনেদৰে মনৰ কথা কয়, কিন্তু যি পাইছে আৰু কি নাই পোৱা সেয়া নিশ্চয় গম পাইছে। কিন্তু এনেদৰেই গণেশগুৰিত আহি সকলো সমবেত হয় আৰু শ্ৰদ্ধাৰে সোঁৱৰণ কৰে যিসকলে মৃত্যুক আঁকোৱালি ল'লে। প্ৰতিগৰাকী ভুক্তভোগী পৰিয়াল আছে, অলপ কথা পাতিম। আপোনাৰ ঘৰ? প্ৰতি বছৰে ইয়ালৈ অহা হয়? কওকচোন, সেইদিনা খবৰটো পাই কি হৈছিলে, কেনেকুৱা? আমি এনেই দিনত কেইটা বজাত হৈছে আমি সেনেকৈ গম পোৱা নাই। আমি পিছবেলাকৈ গম পাইছোঁ। বাচ্চা চলিকেইটাও সৰু সৰু হৈ আছিল, আমাক বেলেগে সহায় কৰি দিছে, মেডিকেলক নিছে। মেডিকেলত আছে 4-5 দিনমান মোৰ মতাটো, হাজবেণ্ডটো। তাৰপিছত সেনা কৰি আকৌ বেলেগে সেনেকৈ ঘৰক লৈ গৈছে। লৈ যাই পেলাই তাৰপিছত সেনা কৰি বছৰ বছৰ একে আহে, মানুহটো আহে। মই কোনোবাৰ আহিব নাই, এয়ে প্ৰথম আছোঁ। নাই কাৰণে চলিকেইটাক লৈ পেলাই মই সাহাৰ্য পালে নাই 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 আকৌ পোৱা নাই। এনেকৈ আমি এতিয়া হাজিৰা চাজিৰা কৰে চলিকেইটাই, সেনেকৈ খাই আছোঁ আৰু ঘৰত। কোনো একো নাপালে নেকি? চৰকাৰৰ ফালৰ পৰা যোগাযোগ কৰিছিলে নে নাই? প্ৰশাসনৰ ফালৰ পৰা যোগাযোগ কৰিছিলে? কৰাৰ পিছত কি কি দিলে? নাই একো দা নাই। এতিয়া পৰিয়াল কেনেকৈ পোহপাল কৰে? পৰিয়ালে কৰিছোঁ আৰু চলিকেইটাই অলপ এনেকৈ হাজিৰা চাজিৰা কৰে, কৰি পেলাই সেনেকৈ খাই আছোঁ আৰু। কিবা পাম বুলি আশা কৰিছোঁ? কিবা পাম বুলি আশা কৰিছোঁ আৰু। ল'ৰাটোক কিবা এটা থুমাই দিলে আমি ভাল পালোঁ হয় আৰু। ল'ৰাই কি কৰি আছে, এতিয়া পঢ়ি আছে নেকি? পঢ়ি আছে, এতিয়া পঢ়িব আহিছে। এতিয়া পঢ়িব নোৱাৰোঁ, মই ক'ত মই পঢ়াম, সেই গতিকে এৰালোঁ আৰু। মিস্ত্ৰী কিয় বেগম, মোৰ মতাটোৰ নাম ইব্ৰাহিম মালিক। এয়া হৈছে ভুক্তভোগীসকল, প্ৰতি বছৰে ইয়ালৈ আহে আৰু কোনো কোনো এবাৰ প্ৰথমবাৰ আহিছে। কিন্তু এই মুহূৰ্তত কৈছোঁ আৰু কেইটামান মুহূৰ্তৰ পিছতে ইয়াত সৰ্বধৰ্ম প্ৰাৰ্থনা আৰম্ভ হ'ব। আৰু কিন্তু যিসকলে এতিয়ালৈকে কোনো সাহাৰ্য পোৱা নাই বা যিসকলে ভুক্তভোগী, প্ৰতিজনে গম পায় আচলতে কেনেদৰে জীৱন অতিবাহিত কৰিছে। কিন্তু এই মুহূৰ্তত কৈছোঁ 14 বছৰ অতিক্ৰম কৰিলে সেই অভিশপ্ত দিনটোৱে, 2008 চনৰ 30 অক্টোবৰ দিনটোৱে, আৰু সেই দিনটোৰ পৰা আজি 14 বছৰ এনেদৰেই জীৱন অতিবাহিত কৰিবলগীয়া হৈছে যিসকলৰ এতিয়াও
শরীরত স্প্লিন্টার সোমাই আছে, চিকিৎসাধীন হয়ে আছে। আর তেনেদরেই চিকিৎসা লওয়ার পিছতো জীবন এটা পঙ্গু জীবন অতিবাহিত করবলগা হয়েছে।